অবশেষত খবৰটো আহিল তেওঁলৈ। উৎফুল্লিত হল তেওঁৰ অনুৰাগী ডক্টৰ প্ৰণৱজ্যোতি ডেকাই পালে সাহিত্য একাডেমী বঁটা। শ্ৰেষ্ঠ গল্প নামৰ গল্প সংকলনটোৰ বাবে ডক্টৰ প্ৰণৱজ্যোতি ডেকালৈ আগবঢ়োৱা হ'ল 2024ৰ সাহিত্য একাডেমী বঁটা। বঁটা পাম বুলি তেওঁৰ কেতিয়াও আকাংক্ষা নাছিল, কিন্তু বঁটা পোৱাক লৈ অধীৰ হেঁপাহেৰে বাট চাই আছিল প্ৰণৱজ্যোতি ডেকাৰ গল্পৰ অনুৰাগী সমাজে। সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকৰ জীৱনৰ বাস্তৱ গল্পৰ মাজেৰে যথাৰ্থকৈ প্ৰতিফলন ঘটোৱা প্ৰণৱজ্যোতি ডেকাই পঢ়ুৱৈ সমাজৰ মনত সুকীয়া স্থান লৈ আহিছে। বুধবাৰৰ দিনটোত তাৰেই যেন স্বীকৃতি আহিল তেওঁলৈ। আচলকৈ লিখকে লিখাৰ সময়ত পুৰস্কাৰ তুৰস্কাৰ কথা নাভাবে। এটা ভাল গল্প লিখিলে মনটো ভাল লাগি থাকে, এটা বঢ়িয়া গল্প লিখিছে। ইফালে প্ৰণৱজ্যোতি ডেকাৰ লগতে বড়ো ভাষাৰ সাহিত্যিক নন্দেশ্বৰ দৈমাৰীয়েও লাভ কৰিলে সাহিত্য একাডেমীৰ বঁটা। তেওঁৰ জিউৰ চাফাৰ্নী দাচেন গ্ৰন্থৰ বাবে একাডেমীয়ে ঘোষণা কৰিছে এই সন্মানীয় বঁটা। অসমীয়া মাধ্যমতে শিক্ষা গ্ৰহণ কৰি শিক্ষকতাৰ পথ বাছি লোৱা এই সাহিত্যিকগৰাকীৰ বঁটাপ্ৰাপ্তিত উৎফুল্লিত হৈ পৰিছে তেওঁৰ জন্মভূমি ওদালগুৰিৰ আম্বাগাঁও। সাহিত্য একাডেমী বঁটা মোক দিলে, সেইটো মই ভাবোঁ এটা উপহাৰ, মৰম আৰু স্বীকৃতি। আজি গোটেই জীৱনটো লেখাৰ পিছত যিটো স্বীকৃতি পাব লাগে, সেই স্বীকৃতিটো পাইছোঁ। আৰু মই অলপ হ'লেও আপিক কোনখন গ্ৰন্থৰ কাৰণে পাইছে ছাৰ? মই পোৱাটো হ'ল এই চুটি গল্প সংকলন জিউ চফৰ্ণী দাখন। ইফালে অসমীয়া আৰু বড়ো ভাষাৰ লগতে নেপালী ভাষাটো ডিগবৈ নিবাসী যুদ্ধবীৰ ৰাণাই লাভ কৰিছে একাডেমীৰ বঁটা। উল্লেখযোগ্য, এইবাৰ 24টা ভাৰতীয় ভাষাত 9খন কবিতা সংকলন, 6খন উপন্যাস, 5খন গল্প সংকলন, 3খন প্ৰবন্ধ সংকলন আৰু 1খন আলোচনা গ্ৰন্থক একাডেমীয়ে পুৰস্কৃত কৰিছে। 2024 বৰ্ষৰ 12 মাৰ্চত এই বঁটাসমূহ প্ৰাপকৰ হাতত আনুষ্ঠানিকভাৱে অৰ্পণ কৰা হ'ব। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় দাস আৰু গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অৱশেষত খবৰটো আহিল তেওঁলৈ। উৎফুল্লিত হল তেওঁৰ অনুৰাগী ডক্টৰ প্ৰণৱজ্যোতি ডেকাই পালে সাহিত্য একাডেমী বঁটা। শ্ৰেষ্ঠ গল্প নামৰ গল্প সংকলনটোৰ বাবে ডক্টৰ প্ৰণৱজ্যোতি ডেকালৈ আগবঢ়োৱা হল 2024ৰ সাহিত্য একাডেমী বঁটা। বঁটা পাম বুলি তেওঁৰ কেতিয়াও আকাংক্ষা নাছিল, কিন্তু বঁটা পোৱাক লৈ অধীৰ হেঁপাহেৰে বাট চাই আছিল প্ৰণৱজ্যোতি ডেকাৰ গল্পৰ অনুৰাগী সমাজে। সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকৰ জীৱনৰ বাস্তৱ গল্পৰ মাজেৰে যথাৰ্থকৈ প্ৰতিফলন ঘটোৱা প্ৰণৱজ্যোতি ডেকাই পঢ়ুৱৈ সমাজৰ মনত সুকীয়া স্থান লৈ আহিছে। বুধবাৰৰ দিনটোত তাৰেই যেন স্বীকৃতি আহিল তেওঁলৈ। আচলকৈ লিখকে লিখাৰ সময়ত পুৰস্কাৰ তুৰস্কাৰ কথা নাভাবে। এটা ভাল গল্প লিখিলে মনটো ভাল লাগি থাকে, এটা বঢ়িয়া গল্প লিখিছে। ইফালে প্ৰণৱজ্যোতি ডেকাৰ লগতে বড়ো ভাষাৰ সাহিত্যিক নন্দেশ্বৰ দৈমাৰীয়েও লাভ কৰিলে সাহিত্য একাডেমীৰ বঁটা। তেওঁৰ জিউৰ চাফাৰ্নী দাচেন গ্ৰন্থৰ বাবে একাডেমীয়ে ঘোষণা কৰিছে এই সন্মানীয় বঁটা। অসমীয়া মাধ্যমতে শিক্ষা গ্ৰহণ কৰি শিক্ষকতাৰ পথ বাছি লোৱা এই সাহিত্যিকগৰাকীৰ বঁটাপ্ৰাপ্তিত উৎফুল্লিত হৈ পৰিছে তেওঁৰ জন্মভূমি ওদালগুৰিৰ আম্বাগাঁও। সাহিত্য একাডেমী বঁটা মোক দিলে, সেইটো মই ভাবোঁ এটা উপহাৰ, মৰম আৰু স্বীকৃতি। আজি গোটেই জীৱনটো লেখাৰ পিছত যিটো স্বীকৃতি পাব লাগে, সেই স্বীকৃতিটো পাইছোঁ। আৰু মই অলপ হ'লেও আপিক কোনখন গ্ৰন্থৰ কাৰণে পাইছে ছাৰ? মই পোৱাটো হ'ল এই চুটি গল্প সংকলন জিউ চফৰ্ণী দাখন। ইফালে অসমীয়া আৰু বড়ো ভাষাৰ লগতে নেপালী ভাষাটো ডিগবৈ নিবাসী যুদ্ধবীৰ ৰাণাই লাভ কৰিছে একাডেমীৰ বঁটা। উল্লেখযোগ্য, এইবাৰ 24টা ভাৰতীয় ভাষাত 9খন কবিতা সংকলন, 6খন উপন্যাস, 5খন গল্প সংকলন, 3খন প্ৰবন্ধ সংকলন আৰু 1খন আলোচনা গ্ৰন্থক একাডেমীয়ে পুৰস্কৃত কৰিছে। 2024 বৰ্ষৰ 12 মাৰ্চত এই বঁটাসমূহ প্ৰাপকৰ হাতত আনুষ্ঠানিকভাৱে অৰ্পণ কৰা হ'ব। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় দাস আৰু গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।